নমস্কাৰ প্ৰিয় দৰ্শক ইখান নিউজৰ আশা কৰ কুখলে আছে অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাই মই অবনী ৰঞ্জন পাঠক আমাৰ অসমৰ সাংস্কৃতিক জগতখন ইমান বিখাল ইমান প্ৰসাৰ আপোনালোক সকলোৱে জানে আৰু এই জগতৰ লগতে আমাৰ বিভিন্ন ক্ষেত্ৰৰ বৰণ্য শিল্পীসকলে তেখেতসকলৰ বিভিন্ন অৱদান আগবঢ়াই গৈছে অতুলনীয় অৱদান আমি যদি ভাবোঁ যে জ্যোতিপ্ৰসাদ আগৰৱালৰ পৰা বিষ্ণুপ্ৰসাদ ডক্টৰ ভূপেন হাজৰিকা ফণী শৰ্মা সকলোৰ পৰা আদি কৰি আজি পৰ্যন্ত এই আমাৰ অসম বিশাল অসমীয়া সাংস্কৃতিক ক্ষেত্ৰখনত যিসকলে অনবদ্য অৱদান আগবঢ়াই থৈ গৈছে বা থৈ আছে বা কৰি আছে তেখেতসকলৰলৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অশেষ অভিনন্দন জনাইছোঁ ধন্যবাদো জনাইছোঁ আৰু আমাৰ এই অনুষ্ঠানৰ মজিয়াৰ মাজেৰে আমি কিছু এনে ব্যক্তিৰ খা খবৰ লওঁ তেখেতসকলৰ শৰীৰৰ তেখেতসকলৰ স্বাস্থ্যৰ বা তেখেতসকলে কি কি কাম কৰি আছে বৰ্তমান জগতখনত আমাৰ এই সাংস্কৃতিক ক্ষেত্ৰত সংগীতৰ ক্ষেত্ৰতে হওক বা সাহিত্যৰ ক্ষেত্ৰতে হওক তেনেদৰে আহি পেলাই আমি কিছু শিল্পী বা সাহিত্যিকৰ কাষলৈ আমি আহোঁ আজি আমি এনেকুৱা এগৰাকী মহান শিল্পীৰ ঘৰত আহি উপস্থিত হৈছোঁ হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে কাৰ ঘৰত আছোঁ আৰু সেই ঘৰত বৰ্তমান যিগৰাকী শিল্পী আছে অসমৰ প্ৰতিজন সংগীতানুৰাগীয়ে তেখেতৰ নাম জানে তেখেতক জানে তেখেতৰ গীত শুনিছে আৰু তেখেতৰ লগত এটা ঘনিষ্ঠতাও আছে বহুতৰে তেখেত বহুতৰে খুব মৰমৰ কাৰোবাৰ কাৰণে বৌ কাৰোবাৰ কাৰণে বাইদেউ আৰু তেখেতেই হৈছে আমাৰ পশ্চিমবংগৰ এগৰাকী মানে ছোৱালী আৰু অসমৰ এগৰাকী বোৱাৰী কাৰ বোৱাৰী আপোনালোকে জানে আমাৰ অতি মৰমৰ শ্ৰদ্ধাৰ জয়ন্ত হাজৰিকা যাক আমি ৰাণাদা বুলি জানো সেই ৰাণাদাৰেই সহধৰ্মিনী তথা এগৰাকী সংগীত শিল্পী মনীষা হাজৰিকা আজি আমাৰ আশাকৰ কুশলে আছে মনীষা হাজৰিকাৰ লগত কথা পাতিম কিছু কথা পাতিম তেখেতৰ বিভিন্ন দিশৰ কথা পাতিম আৰু সেই সুযোগতে তেখেতৰ স্বাস্থ্যও ভালে আছে আমি আশা কৰোঁ কুশলে আছে তেখেতে বৰ দেখিয়ে ভাল লাগিছে আপোনালোকে জানিব এয়া মোৰ লগত আছে মনীষা হাজৰিকা নমস্কাৰ মই আচলতে আপোনালোকক কৈ ভাল পাওঁ এই পাম এইকাৰণেই যে মই আগতেই কৈছোঁ যে মনীষা হাজৰিকাক বহুতে মনীষা বাইদেউ বুলি মাতে মিঠু বৌ বুলি মাতে কিন্তু মোৰ আমাৰো খুব মৰমৰ মিঠু বৌ কাৰণ আগৰ পৰা আমি পাই আহিছোঁ মিঠু আজিকালি বৰমাও কয় দেই আজিকালি বৰমাও বৰমাও কয় অঁ মিঠু বৌ আমাৰ এইখানৰ আশা কৰোঁ কুশলে আছে অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাক ভাল লাগিছে দেখি খুব ভাল পাইছোঁ ধন্যবাদ অপনি আৰু মই খুব ভাল পাইছোঁ কাৰণ এই প্ৰগ্ৰামটো মই অনুষ্ঠানটো মই চাওঁ আৰু এই যে আমাৰ জ্যেষ্ঠ শিল্পীসকল বা সাহিত্যিকসকলৰ ওচৰত গৈ তুমি সকলোৰে খা খবৰ লৈ আছা এয়া কিন্তু সঁচাই প্ৰশংসনীয় বহুত ধন্যবাদ মিঠু বৌ বৰ ভাল লাগিল আপোনাৰ মুখত এনেকুৱা আশাৰ কথা শুনি কাৰণ আশালা কৰ কুশলে আছে অনুষ্ঠানটোৰ লগত আমাৰ জড়িত হৈ আছে আমাৰ যিজন মানে এডিটৰ সুশীল পাটোৱাৰী আৰু এই সুশীল পাটোৱাৰী আচলতে নামটো আমাৰ কৈ দিয়া বুলি মই জানো আৰু যি নহওক আৰু দ্বিতীয় কথা হৈছে কি মিঠু বৌ আমি কথাৰ মাজত যোৱাৰ আগতে মই অলপ আগতে প্ৰিয় দৰ্শক আপোনালোকক কৈছিলোঁ যে মনীষা হাজৰিকা পশ্চিমবংগৰ ছোৱালী হয় আৰু পশ্চিমবংগ এখন সাংস্কৃতিক জগতৰ ইমান প্ৰখ্যাত ক্ষেত্ৰ আৰু অসমখনো এনেকুৱা এখন সাংস্কৃতিক জগতৰ ক্ষেত্ৰ কোনো কম নহয় কিন্তু আমি সকলোৱে একে আৰু এখন সুন্দৰ জগত আৰু সংস্কৃতিৰ লগত বা সংগীতৰ লগত গোটেই পৃথিৱীখনেই সমান ইয়াত আমাৰ কোনো ভিন পৰ বা একো নাই যোনেই নহওক তো মিঠু বৌ আপোনাক মই প্ৰথমেই সুধিব বিচাৰিছোঁ এইটো কাৰণে মই এটা কথা জানো যে আপোনাৰ মা এগৰাকী গায়িকা আছে গান গাইছিলে কলিকতাত নাম আছে আৰু আপোনালোকে সেনগুপ্ত সেই কথাটো মই বাৰু পিছত ক'ম কিন্তু তাৰ আগতে মই আপোনাক জানিব বিচাৰিছোঁ যে এই ৰাণাদা বা জয়ন্ত হাজৰিকাক লগ পোৱাৰ কথাটো নহয় আপুনি শৈশৱতটো কেনেকৈ আছিলে মানে শৈশৱৰ কথাখিনি শৈশৱৰ কথাখিনি ক'লে তুমি যিটো ক'লা পৰিয়ালৰ কথাটো আহি পৰে এই মোৰ কিন্তু সাংগীতিক যাত্ৰাটো আৰম্ভণি সেই শৈশৱতে কিয়ৰ কাৰণে মই কওঁ কাৰণ আমাৰ পৰিয়ালত মোৰ মামাহঁত নামকৰা মিউজিক ডাইৰেকশ্যন মিউজিক ডিৰেক্টৰ আছিলে আৰু যিসকলক
মই নিজ চকুৰে দেখিছোঁ ভূপেনদাও সেৱা কৰি পেলাই গান গোৱা কাৰণ এইচ এম বি তেতিয়া হিজ মাষ্টাৰ্ছ ভইচ বুলি কৈছিলে এতিয়া এইচ এম বি সাৰেগামা বুলি কোৱা হয় কিন্তু সেই যে হিজ মাষ্টাৰ্ছ ভইচৰ যেতিয়া দমদম বিখ্যাত ষ্টুডিঅ' তুমি জানিবা কাৰণ কলকাতাত তুমি আছিলা গতিকে সেই বিখ্যাত ষ্টুডিঅ'ত হয়তো আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন শিল্পীসকলে গীত পৰিৱেশন কৰিছিলে তে আমাৰ সকলোৰে খুব ভাগ্য হৈছিলে মোৰ বাৰ বছৰ বয়সত ভূপেনদাৰ লগত গান গাবলৈ যোৱা মনত পৰে দমদমত সেইটো সৌভাগ্য হৈছিলে তে গতিকে সেই কমল দাসগুপ্ত সুবল দাসগুপ্ত দুগৰাকী আছিলে মোৰ মামা আৰু মোৰ মামী হ'ল বিখ্যাত নজৰুল গায়িকা ফিৰোজা বেগম তো মোৰ এনেকুৱা হ'ল যে মই এটা সাংগীতিক পৰিয়ালৰ পৰা আহি পেলাই মই আৰু এটা সংগীতৰ পৰিয়ালত সোমালোঁ কিন্তু মোৰ শৈশৱটো মই গান বাজনা আমাৰ ঘৰত নজৰুল গীতি চৰ্চা ৰবীন্দ্ৰসংগীতৰ চৰ্চা এইবিলাক হৈ আছিলে আৰু মা আছিলে প্ৰথম মোৰ গুৰু বুলি ক'ব লাগিব শিক্ষক কাৰণ মায়ে গান গাইছিলে যেতিয়া তেতিয়া মানে মই মাৰ পৰা শুনি শুনিহে গান শিকা পৰৱৰ্তী সময় বাৰু মই শাস্ত্ৰীয় সংগীতৰ হেৰি লৈছিলোঁ কিন্তু সেই তেনেকৈ এটা সংগীতিক পৰিৱেশতেই মোৰ শৈশৱ কাটিছিলে আৰু স্কুল কলেজত বিভিন্ন অনুষ্ঠানত গীত গাইছোঁ নাটক কৰিছোঁ ড্ৰামা কিন্তু অৱনি এটা কথা ইণ্টাৰেষ্টিং যে মই গায়িকা হোৱাৰ আগতে কিন্তু মই নায়িকা আছিলোঁ কলকাতা নাটকৰ হেৰিটো তুমি জানা মই আৰু মোৰ দাদা তাৰ নামো জয়ন্ত জয়ন্ত সেনগুপ্ত আচ্ছা যি নহওক আমি দুটাই কিন্তু আমাৰ এটা গ্ৰুপ আছিলে ডি ৱাই অ' বুলি পেলাই ডেমক্ৰেটিক ইউথ অৰ্গেনাইজেশ্যন তো ডি ৱাই অ' তো তেখে বিখ্যাত বিখ্যাত ডিৰেক্টৰসকলৰ মানে পৰিচালনাত আমি ড্ৰামা কৰিছিলোঁ সেই ড্ৰামাত মোৰ এতিয়া মই বহুত মানে কাপ তেতিয়া কাপ দিয়ে নহয় আমাৰ মোৰ মাহঁতৰ ঘৰত এতিয়াও আছে সেইবোৰ কাপ গতিকে ড্ৰামাৰ পৰা মোৰ আৰম্ভণি সাংস্কৃতিক হেৰি মানে সংস্কৃতি জগতৰ হেৰিটো য়েছ আচ্ছা মিঠু আপুনি কৈছে আপুনি বাৰ বছৰ বয়সতে ভূপেনদাক লগ পাইছিল আৰু সেই সময়ত মই আৰু এটা কথা জানো আপুনি ভূপেনদাক মামা বুলি সম্বোধন কৰিছিলে মই আগতেই কৈছোঁ তুমি জানিবা কাৰণ কলকাতাৰ ভূপেনদাৰ লাইফটো আকৌ তুমি বহুত ভালকৈ জানা আৰু মামা বুলিয়ে কৈছিলোঁ আৰু বাৰ বছৰত গান গাইছিলোঁ কিন্তু ভূপেনদাক তাতকৈ আগতে পাইছিলোঁ কাৰণ বৌ সেই তোমাৰ 59ৰ কথা মই কৈ আছোঁ তোমাৰ বুজি পাইছা তেতিয়া বৌ আছিলে ভূপেনদাৰ লগত 59ৰ শেষৰ প্ৰিয়ম বদা পেটেল প্ৰিয়ম বদা পেটেল আহি প্ৰিয়ম হাজৰিকা হ'ল কিন্তু আমাৰ যোগসূত্ৰ বুলি যদি কোৱা হাজৰিকা পৰিয়ালৰ লগত তেতিয়া মই বৌৰ কথা ক'ব লাগিব প্ৰিয়ংকতা পেটেল আছিলে মোৰ মাৰ বন্ধু মাৰ এগৰাকী ককায়েক আছিলে আফ্ৰিকাত তো প্ৰিয়ংকতা পেটেল তেতিয়া সেই ডান্স ট্ৰুপবিলাকৰ লগত মামাই মানে লৈ আনে কলকাতাত কলকাতাত অনাৰ পিছত কিন্তু আমাৰ মামাহঁতৰ ঘৰত কাৰণ আমাৰ মামাহঁতৰ ঘৰখনো সংগীতৰ ঘৰ মোৰ মায়ে খুব ভাল নাচিছিলে বুলবুল চৌধুৰী আছিলে মাৰ ডান্স ডিৰেক্টৰ এখন নৃত্যৰ গুৰু তো তেখেতে মাক এই নৃত্যৰ ক্ষেত্ৰতেই প্ৰিয়ংকতা পেটেলৰ লগত বন্ধুত্ব মাৰ আমি প্ৰফুল মাসীমা বুলি মাতিছিলোঁ আচ্ছা প্ৰফুল আছিলে ঘৰত মতা নাম বৌৰ এইটো হয়তো বহুতেই নাজানে দেই আচ্ছা তেনেকৈ হয়তো যোগসূত্ৰটো মায়ে এদিন হঠাৎকৈ ইলাষ্ট্ৰেটেড উইকলি তেতিয়া নাম কৰা মেগাজিন তাত সেই নতুন দম্পতীবিলাকৰ ফটোগ্ৰাফবিলাক থাকে তোমাৰ চাগে মনত পৰিব তো মায়ে এদিন হঠাৎ দেখিলে তাতে যে ভূপেন হাজৰিকাই বিয়া কৰাইছে প্ৰিয়ংকতা পেটেলক তেতিয়া মায়ে ক'লে আৰে মোৰ পাৰাত একেটা পাৰাত গল্ফ ক্লাব ৰোড একেটা পাৰাত আমি বাসিন্দা তো ভূপেনদাই ক'লে আৰে ভূপেন হাজৰিকাদেৱ ইয়াতে থাকে তো গতিকে মা এদিন মোৰ হাতত ধৰি পেলাই আমি ভূপেনদাৰ ঘৰলৈকে গ'লোঁ দৰ্জা খুলি দিলে টালিগঞ্জৰ গল্ফ ক্লাব ৰোডত দৰ্জাখন খুলি দিলোঁ বৌৱে তে সেই মানে আৰম্ভণি কিন্তু তাৰপিছতেহে বহুত যোগাযোগ হ'ল ভূপেনদাৰ ঘৰত বহুত মানে তোমাৰ কথা বতৰা আলোচনা ভূপেনদাৰ আৰু বৌৰ সম্বন্ধটো কেনেকুৱা আছিলে দেখিছিলোঁ তেতিয়া বৌৱে মানে তোমাৰ সুন্দৰকৈ অসমীয়াও কয় সুন্দৰকৈ বঙালীও কয় সেইবোৰো দেখিছোঁ সেনেকৈ যোগসূত্ৰটো কিন্তু প্ৰিয়ংকতা পেটেল কিন্তু বাৰ বছৰ বয়সত গান গোৱাটো তুমি কৈছা তেতিয়া কিন্তু বৌ নাই বৌ গ'ল গ'লগৈ আৰু সেইটোতো আৰু এটা অধ্যায় জীৱনৰ বাদ দিয়া মাক কিন্তু কৈ গৈছিলে যে আটা তোৰা তোৰা কিন্তু মোৰ মাৰ ভাল নাম আছিলে অঞ্জলি কিন্তু ঘৰত মাতাৰ নাম হিচাপে প্ৰফুল্ল মাসীমা আটা বুলি মাতিছিলে কিয় আটা
আটলস ভাল পাইছিলে মই আর বঙালিত আটলস আটা বলি কোয়া হয় অ তো জি নহক আটা তোরা আমার ভূপেনকে দেখিস তেতিয়াও কিন্তু বয়ে কই গইছে আমার ভূপেন তেমনে ভূপেন মোর এইটু কথা খুব ভাল লাগে যে ইমান ভাল বন্ধুত্ব এটা মই দেখিছো ভূপেনদার আৰু প্ৰিয়ংবদা বৌর হয়তো টেম্পারমেন্টত কোনোবা মিলা নাছিল কিন্তু সাংস্কৃতিক পথাৰখনতো সাংঘাতিক মিল আছে বহু ভাল ডান্সাৰ আছিলে আৰু এৰাবাটৰ সুৰ কথা জানে তাৰ ডান্স ডিৰেকশ্যনে বয়ে দিছিলে সাগৰ সংগমত ঘটনা হাতো লৈলোঁ বাকীও গোটেইখিনি ডান্স ডিৰেকশ্যন বৌ আছিলে অঁ কিন্তু এটা কথা ঠিক যে তেওঁলোকৰ কিন্তু বন্ধুত্ব যিটো সেইটো আজীৱন আছিলে সেইটো মানে আমি সাক্ষী আছিলো বৌৰ আৰু ভূপেনদাৰ সম্বন্ধটো কৈছো কিন্তু মই 12 বছৰ বয়সত ভূপেনদাৰ প্ৰথম নাৰ্চাৰী চং এটাত কণ্ঠ দিছিলো তুমি চাগে জানিবা ভূপেনদাৰ যে সেই জুনত মানুহ যোৱাৰ পিছত লিখিছিলে যে এনেকে হেৰি ব্ৰহ্মপুত্ৰ দুটি পাৰ দলঙে লগ লগালে চন্দ্ৰৰ মুখুল বুকুলৈ মানুহ যাবলৈ ওলালে কিন্তু মানে মোৰ পাৰ্টটো সৰু ল'ৰা ছোৱালী যে আমি অকণি ওলামেই দলে দলে ওলামেই ক'ৰবাত কেনেবাকৈ ডাঙৰসকল নোলালে তো এনেকৈ চাহপাতৰ বাকচত উঠাই দিয়া হৈছিলে মোক ভূপেনদাৰ লগত হাইটটো মিলাবলৈ যি নহওক সেইবিলাক কাহিনী কিন্তু খুব অৰ্থপূৰ্ণ গান ভূপেনদাটো জানাই আৰু প্ৰতিটো গানে প্ৰতিটো শব্দই এটা শব্দ হৈ অৰ্থপূৰ্ণ হয় মানে গুৰুত্ব আছে বা তাত ডেপবিলাক বহুত বহলভাৱে বিশ্লেষণ কৰিব পাৰি মিঠু ঠিক আছে সেইটো আমি জানিলোঁ তাৰপিছত সুন্দৰ তাৰমানে আপোনাৰ গোটেই প্ৰাৰম্ভিক কালটোতে আপোনাৰ সংগীত একদম কাৰণ মই মাৰ পিছতে আপুনি কিন্তু এতিয়া মই এটা কথা কৈছোঁ যে আপুনি তেতিয়া ছোৱালী হৈ আছিলে পশ্চিমবংগৰ আৰু আপুনি তাৰপিছত জয়ন্ত হাজৰিকাক লগ পালে লগ পালোঁ জয়ন্ত হাজৰিকাক লগ পোৱাৰ প্ৰথম দিনটো আপোনাৰ কেনেকৈ মনত পৰে নে একদম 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 মানে স্পষ্টকৈ মনত আছে কি হ'ল ভূপেনদাটো সদায় কৈ থাকে নহয় আমাৰ একটা খুব হেণ্ডচাম ভাই আছে বুঝলি আমরা ওকে ছোট রাজ কাপুর বলি ছোট রাজ কাপুর ও আসছে কিন্তু হ্যাঁ ওর কিন্তু এখানে রেকর্ডিং আছে এইচএমভিতে কলকাতায় হ্যাঁ কলকাতায় এইচএমভি রেকর্ডিং হবে ও আমি আমি মানে আমি বলি এখানে কৈছো যে মই মোর বন্ধু এগারী হেনা একদম ভূপেনদা ফ্ল্যাট টু জোট 77B গল্ফ ক্লাব রোড মানে হেরি দিকে স্বাগতা চক্রবর্তী সোয়ালি ভূপেনদা ঠিক একদম উল্টা ফালৰ ফ্ল্যাট টু তাহাতে আছিলে অ তাই এতিয়া নাই তাই আমেরিকাত গুছি গল বিয়া হল তেনেকে জুইস লড়ার লগতে জি নহক মুঠতে মানে তাই মই একেলগে আমি খুব ভূপেনদার তার যাও আর ভূপেন মামা বলি কও আমার মানে একেবারে মানে অধিকার আবদার ভূপেনদার তেতিয়ার পরে কিন্তু খরু লোয়ার সলি খুব ভাল পাইছিলে তো আমাকো ভাল পাই না হেতু ময়ও জানিছু কারণ ময় আসলে লেগ গার্ডেন্সৰ বল গ্রিনট জানু ম বনি ম ইখানে ভাল পাইছো কারণ তুমি ভূপেনদার এটা সময়ৰ কথা খুব ভালকে জানা হয়তো মতকেও বেশি ভালকে জানা নহয় মই ধরা কৈছো আৰু কথাটো কারণ তুমি আকাশবাণীত আছিলা তো সেই সময়ছোৱা জি নহ মুঠতে মানে ভূপেনদার সেই সময়ছোৱা ভূপেনদার খৰু খৰু কথাবিলাক খুব জোকবোৰ হাঁহি উঠা কথাবিলাক কৈ পেলাই আমাক খুব ফূৰ্তি দিয়ে আৰু ভূপেনদাই আৰু গান গাব দিয়ে অমুকটো গা তমুকটো গা তেনেকৈ তেনেকৈ অসমীয়া যে কিছুমান গান তাক তেতিয়াই শিকিছোঁ হা ভূপেনদাৰ গান আৰু ভূপেনদাৰ সৃষ্টিবিলাক দেখিছোঁ তেতিয়া তেতিয়া বুজি পোৱা নাছিলোঁ গানৰ অৰ্থ গানৰ কি মনে মনে ভাবোঁ আৰে ইমান ধুনীয়াকৈ দেখোন কলকাতাত ভূপেনদা এষ্টাব্লিছড আকৌ কিয় মুম্বাই যায় প্ৰশ্ন আহে দেই পিছৰ চোৱাত তেতিয়া সৰুটো ইমান ভাবি নাপাওঁ তাৰপিছত ভাবিলোঁ নাই দেখিলোঁ যে ভূপেনদা বিশ্বৰ আগত অসমক লৈ গৈ আছে কাৰণ ভূপেনদা চাগে বুজি পাইছিলে যে বিশ্বকতো আমি ৱৰ্ল্ডক আমি অসমত আনিব নোৱাৰোঁ কিন্তু আমি অসম ৰাজ্যখনৰ যিটো কালচাৰ যিটো ঐতিহ্য সেইটোতো আমি লৈ ফুৰিব পাৰোঁ কঢ়িয়াই লৈ ফুৰোঁ সেইকাৰণে চাগে ভূপেনদাৰ যত লিখনি চব ট্ৰান্সলেশ্যন বঙালীত হ'ল লাহে লাহে গৈ পেলাই বম্বেত মুম্বাইত তোমাৰ কোনে কোনে পণ্ডিত নৰেন্দ্ৰ শৰ্মা মায়া গোবিন্দ নজৰুলজি এই আম চৰি কি গুলজাৰজি এতিয়া এই যে মানে তোমাৰ এটা পৰিক্ৰমা বুলি কৈছোঁ ভূপেনদাৰ তাৰ উদ্দেশ্য কিন্তু আছিল ভূপেনদা অসমখনক
আমার এই কথাটো আছিল এটু যে রানাদার আপুনি প্রথম মই কেনেকে পাইছিল ঠিক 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 আচ্ছা তেনেকে জয়ন্ত হাজরিকা হি 61 রেকর্ডিং করিবলে গল তে প্রথম তে তার আগতে ভূপেন দা তো মোক কই থৈছিলে যে এনেকে আহিব ভাইকেটা তো মই আৰু হেনা গৈ পেলে খুব দৌড়ি দৌড়ি গৈ দরজাত কলিং মেল বজাল বজাওতে মানে দরজা খুলি দিছে মই দেখিছো প্ল্যাকটাম টু গিটার বজায় যে গিটার বজায় আছে প্ল্যাকটাম টু এনেকে উঠত কামুড়ি আছে আর হাতত গিটারখন দে দরজাখন খুলি দিছে খুলি দি পেলায় খুলি দি মোক ব্ল্যাকটাম টু হাতত লই পেলে মোক খুদিছে তুমি মিঠু না আরে আর মোর পোশাকটো মনত আছে এও খুব বরণটো সাংঘাতিক তোমার ফেয়ার বুলুতে বগা নহয় এটা ইয়েলোইশ ফেয়ার কমপ্লেকশন আছিল জন্ত হাজরিকা আর পিনিছিল একদম জেট ব্ল্যাক প্যান্ট এটা আর লাইট পেল ইয়েলো কালারের উপরতে ব্ল্যাক চেক থাকা একটা টি শার্ট খুব টি শার্ট পিন্ধিলে তেতিয়া জয়ন্ত হাজরিকা দেই তারপর যি নহোক দরজা খুলি দিয়ে পেলে মোক প্রথম প্রশ্ন করেছিল যে তুমি মিঠু তারপরে বুঝে হ্যাঁ দাদা তোমার কথা বলেছেন কিন্তু ভাঙা ভাঙা বঙালি দিয়ে জয়ন্ত ভূপেন হাজরিকা আগতে আপনার প্রশ্ন করে থাকে কি সেটা না জানো পিছত ভূপেন দা গিয়ে পেলে মাহতো কোয়া শুনেছিল যে এই মেয়েটাকে কোথাও বিয়ে দেবেন না আমার একটা ভাইয়ের বউ করবো তা কোনটা ভাই সেই বিষয়ত মই একো নাজানো তেতিয়া দেই কিন্তু ভূপেন দা কোৱাটো মোৰ মনত আছে মাহঁতক কোৱাটো কিন্তু সেই যে দৰজা খুলি দি জয়ন্ত হাজৰিকা মোক প্ৰথম দেখাত মানে মই জানিছিলোঁ যে নাই এইজন এট্ৰেকশ্যনটো মোৰ বেলেগ ধৰণে হৈছিলে কাৰণ আমাক দে বসো দাদা আসছে বুলি পেলাই যে সেই গুচি গ'ল ইনষ্ট্ৰুমেণ্টটো লৈ পেলাই আৰু কাণত বাজি আছিলে অনবৰতে ড্ৰয়িং ৰুমৰ পৰা গীটাৰ বজাই আছিলে আচ্ছা মই সেই কথাটো মই আপোনাক সুধিব বিচাৰিছিলোঁ ভাবিছিলোঁ যে আপুনি জয়ন্ত হাজৰিকাৰ কি এনে গুণ পালে যে আপুনিও জয়ন্ত হাজৰিকাৰ কি বুলি কয় প্ৰেমত ভাল পোৱা বুলি কয় নহয় নহয় প্ৰেমত প্ৰেমত তুমি ভুল পৰা প্ৰেম প্ৰেম শব্দটো কিন্তু অৱনি মোৰ কাৰণে এটা বেলেগ ধৰণৰ দেই মই ভাবোঁ সংগীতেই প্ৰেম প্ৰেমেই সংগীত কাৰণ মোৰ সংগীতৰ মাজেদিয়ে প্ৰেম হৈছে ভালপোৱা হৈছে আৰু সংগীতৰ মাজেৰে মই এতিয়ালৈকে যিজন জয়ন্ত হাজৰিকা বহন কৰি আছোঁ তাক কিন্তু মোৰ প্ৰেম মোৰ সাংঘাতিক এট্ৰেকশ্যন মোৰ সাংঘাতিক ভালপোৱা মোৰ সাংঘাতিক শ্ৰদ্ধা সেইটো বুলি মই কওঁ আৰু মই আৰু এটা কথা তোমাক কওঁ সেইটো হ'ল যে এটা আধ্যাত্মিক এটা সম্বন্ধ চাগে কাৰণ মই এতিয়াও ফিল কৰোঁ তে মোৰ লগত আছে আছে জয়ন্ত হাজৰিকা মোৰ লগত আছে দেই কাৰণ মই অনবৰতে তোমালোকে দেখা মিঠুবোক কেনেকে দেখা জয়ন্ত হাজৰিকা কাম কৰি থাকে দেখাতো এই জন্মদিন গৈছে এই স্ট্যাচুৰ তলত এটা অনুষ্ঠান কৰিছোঁ মই গৈছোঁ ৰবীন্দ্ৰ ভৱনত পৰিচালনা কৰিছোঁ সাংগীতিক লাইফটো এই মই ৱৰ্কশ্বপ কৰিব গৈছোঁ ল'ৰা ছোৱালীক মই শিকাই আছোঁ তাৰমানে ডে টু ডে মোৰ কাৰ্যক্ৰমণি হ'ল জয়ন্ত হাজৰিকা ভূপেন হাজৰিকাই মানে ভূপেন দাই লটি ঘটি ছবিখন কৰিছিলে তাৰপিছত আৰু তেতিয়া আপুনি জয়ন্ত হাজৰিকা আৰু আপুনি সেই গানটোৰ দৃশ্যটো আমাৰ এতিয়া মনত পৰে আমি লটি ঘটি চিনেমাখন চাইছিলো মেগনিক চিনেমা হলত জীবন্তু যদি অভিনয় হয় সেই অভিনয়তে মরম লয় মরম লয় এটা আপনাক আর জয়ন্ত হাজরিকাকে দেখেছিল এইয়া প্রথম বোধে দুজনে একেলগে করেছিল না হ্যাঁ দুজনে একেলগে তো অভিনয় করেছিল ঠিক কথা কিন্তু তেতিয়া আপনার মাজত সম্বন্ধ তো আছে ইন্টারেস্টিং কথা তো হেতুয়ে লটি ঘটি শুটিং হয়ে গেল তে জয়ন্ত হাজরিকা এটা মানে খুব কি বলবো লাভেবল পার্সন এটা আমি অনবরতে আছো কোন কোন আছো মই আছো বিদ্যারাও আছে বিদ্যারাও হ্যাঁ বিদ্যারাও মুন্নি আছে বিজয় শঙ্কর আছে হেনা আছে বিজয় শঙ্কর আছে দোস্তাবিবু রহমান জ্যোতিষা জ্যোতিষ শর্মা এখানে লম্বা একটা টিম বিরাট টিম বিরাট টিম আচ্ছা বিরাট টিমর কাম হয়ে আছে কিন্তু তার মাঝে মই আদেন এটা মানুহৰ নাম কম নবলে মন গৈছে কোৱাচোন কোৱা তাত যে মানে প্রেম কুমার হৈছিল ফিল্মস নারায়ণ হেৰি এই কুমুদা কুমুদ পঞ্চানন
কুমুদ পঞ্চানন তেতিয়া মই জানাই নাছিল এমলোকে যিমান বড় ইন্য শিল্পী মই বিষ্ণু ককাটো দেখিছো বিষ্ণু প্রসাদ রাভা দেউ মই ফনি খর্মা দেখিছো ঠিক আছে মই খালি লক পোনে জ্যোতি প্রসাদ আগরওয়ালা দেবক বাকি মই পাইছো কারণ কারণ ভূপেনা মনিরাম দেওয়ান জানা প্রতিধ্বনি জানা সব তো টেকেট সকলকে অভিনয় করে আর আমি তো ভূপেনদার লগে লগে সব ঘুরি ফুরু না স্টুডিও যাও ইন্ডিয়া ল্যাব স্টুডিও তারপর শুটিং হয় শুটিং সাবলে যাও আর অনিল দাশগুপ্ত যিজন ক্যামেরা পার্সন ভূপেনদা খুব প্রিয় আসলে অনিল দাশগুপ্ত আকো আমার রিলেটিভ আমার মামা সম্বন্ধ তো অনিল দাশগুপ্ত লই যা অন মামা চলু না নিয়ে যাও চলো না বলি লগ ধরো তো ভূপেনদা তাতে রাসবিহারীদা আসলে আমার পাড়াতে এডিটর আসলে তার ফিল্ম সার্ভিসর ঠিক আছে এই রাসবিহারীদা আকো আমাক দেখায় সিনেমা খুব সুন্দর সুন্দর ঘটনা এবিলাক তুমি কলা কারণে মনত পড়লে মোর আমি সিনেমাখন চাই থাকো ঠিক আছে ধরা সাপোজ ভূপেনদা মনিরাম দেওয়ানোর এডিটিং চলি আছে বা ধরো কিবা এখন সিনেমার চলি প্রতিধ্বনি চলি আছে তো হয়ে যায় নহয় কব গেলে কোনবা মানুহ এজন হিরো এটা অকুদা হোক বা কোনবা হোক গৈ আছে গৈ থাকতে এডিটিংটো শেষ হয় বন্ধ করে দিয়ে আরে বাকিটা তো দেখতে পেলাম না দেখাও না একটু আগেটা তখন বলে দাঁড়া ও এখন যাচ্ছে না ও বাড়ি পৌঁছায়নি এখনো ও বাড়ি পৌঁছে যাক তারপর আবার তোদের দেখাবো আমাকে নাকি ফুসলায় আর বুঝলাম না তো আমি গুছি আহ তো এইবিলাক জীবনের এইবিলাক মুহূর্ত মই মানে অবনী তোমাক সচাই কৈছো যে আমি সাকে সচাকে সৌভাগ্যবান যে ইমান ডাঙর ডাঙর মানুষ লগ পাই থৈছো কিন্তু তেতিয়া তো এনেকে ভাবা নাছিলো পিছত দেখিছো হ্যাঁ তে তেতিয়া এতিয়া মই ভাবো ইসলাম ফটো নাই ফটো তো তুলি থব পারিল হয় তেতিয়া তো যুগ বেলেগ আসলে কতনো ফটো তোলা কিন্তু সবকে লগ পাইছো মই আগতেই পাইছো মানে সেই গানটো যেতিয়া গাইছিলে মই গানটোৰ কথা ইমান ভাল লাগিছিলে যিটো চিনত জীৱনটো যদি অভিনয় হয় তাৰপিছতে প্ৰপোজ কৰিছে তাৰপিছত প্ৰপোজ কৰাটো এটা অদ্ভুত প্ৰপোজাল কি বুলি কেনেকে কৰিছিল একদম প্ৰপোজালটো তুমি শুনিলে আচৰিত হৈ যাবা হঠাৎকে কৈ পেলাই এদিন মোক ক'লে মই জানো যে তেতিয়া অলপমান দুৰ্বলতা বিদ্যা ৰাওৰো আছে দেই মুনিরও আছে রানাদাপতি আমার মানে তেতিয়া মানে কেনেকুৱা জানা মধুর সম্বন্ধ বলে যেটু কয় আর তারপরে আর মুনিয়ে কয় ভালো লাগে না রে খুব ভালো লাগে রানাকে দেখলে মকো ভালো তো লাগে খুবই সুন্দর দেখ বল হ্যান্ডসাম বলে ভূপেনদা বলে কিন্তু দি ছোট রাজকুমার বলে আমার মাঝত ডিসকাশন হয় এবিলাক তো একদিন পটককে মোক কলে যে এফালে আসুন এদিকে এসো কি তোমাকে আমার খুব ভালো লাগে তো আমি ভাবছি যে 5 বছর বাদে আমি তোমাকে বিয়ে করব ডিরেক্ট তে কোনো কথা নাই ভালপোয়া মরম সবর এখন নাই তোমাকে আমি বিয়ে করব আচ্ছা যদি তোমাকে বিয়ে করি এই যে 5 বছর মাঝখানে থাকলো তা কখন যদি কোনো ছেলে তোমার জীবনে আসে তো আমি কলকাতাকে জ্বালিয়ে দিয়ে যাব মই অলপ সময় ভাবিছোঁ এইটোৰ ভালপোৱাৰ প্ৰকাশ নে এনেকুৱা মানে এটা হেৰি শক পাইছোঁ মানে মই ৰীতিমত তাৰপিছত মই ভাবিছোঁ নাই কয় নহয় অসমৰ জংঘলী এটিটিউডটো তেনেকুৱাই একদম অসম পূৰ্ব ভাৰতত তেতিয়া খুব আইডিয়াবোৰ বেলেগ আছিল দেই পশ্চিমবংগত কিন্তু মোৰ খুব খং উঠে তেতিয়া যদি কোনোবাই তেনেকৈ কয় মানে পিছপৰা ঠাইৰ দৰে কোনোবাই যদি কমেণ্ট কৰে মোৰ তেতিয়া খুব খং উঠিছিলে কিন্তু এইটো কথা কাৰণ মই জানো ৰিচ ভূপেনদাক দেখোঁ ডেইলি দেখোঁ গান লিখা আজি লিখিছে যদি আমি অসমীয়া নহওঁ দুখীয়া কালি সেই ভূপেনদাই লিখিছে যে হেৰি তোমাৰ দেহ ৰন্ধে ৰন্ধে তুলি লিখি হৰণ তাৰপিছতে ভূপেনদা ছবিৰ গান লিখিছে যে কোনে কয় মই অকলশৰীয়া মই আৰু মোৰ চাহ দেখিছোঁ জীৱনটো যদি অভিনয় হয় তুমি যে কৈছা প্ৰচণ্ড ধুমুৱাৰ কবিতা মই দেখি আছোঁ দিনৰ পিছত দিন ৰিচ কাৰবাৰটো জয়ন্ত হাজৰিকা যায় এছিষ্ট কৰে ভূপেনদাক মণিৰাম দেৱান এছিষ্ট কৰে প্ৰতিধ্বনি এছিষ্ট কৰিব যায় মিউজিকৰ তেতিয়া দেখিছোঁ জয়ন্ত হাজৰিকা এপাৰ বাইদেউ লিখা গান লৈ যায় মোক শুনায় আমাক শুনাই বহাই পেলাই সাৰ পাম মই পুৱতি নিশাতে আপোনাৰ হেৰিত এটা প্ৰেৰণাও পাইছিলে নেকি ৰাণাদাই জয়ন্ত হাজৰিকা সেই সময়ছোৱা ঠিক মই কোনো কওঁ কাৰণ সেই সময়ছোৱা মই ইয়াতেই
সৃষ্টি বিলাক হৈছিলে আৰু কলকাতাত গৈ মোক শুনাইছিলে নিবিড় বনে যে মাতিছে যা কিমান সুন্দৰ গান তুমি ভাবা তেতিয়া মই ভাবো এনেকুৱা গীতিকাৰ আছে তো তাতে আছে অসমত আৰু জয়ন্ত হাজৰিকাৰ এটা মানে কথা ধৰক ৰাণাদাই যে কথা দি কথা ৰাখিছে নেকি যে আপোনাক কৈছিলে না 65 মানুহজন কিন্তু যিখিনি কথা কৈছিলে সেইখিনি মানে তোমাৰ ৰাখেতো বেলেগ কথা কিন্তু সলিড চিন্তাধাৰাৰ পৰা যিখিনি কথা কৈছিল আচ্ছা মিঠু তাৰমানে কিমান হেৰি তাৰ মানে আছিলে কথাৰ আৰু তেওঁ মানে খুব একাচকা হেৰি না নহয় আৰু মানে ডাইনেমিক কথা বতৰাবিলাক ৰাণাদাৰ হেৰি আছিলে স্পষ্ট এটা একদম স্পষ্ট একদম স্পষ্ট আৰু চিন্তাধাৰাটো মই দেখিছোঁ যে অকণমান ইউনিক যাৰ কাৰণে হয়তো তুমি জানা সুৰ বাহিনীৰ সৃষ্টি হৈছিলে আমি সুৰ বাহিনীৰ কথালৈ আহিম মিঠুব আৰু বিভিন্ন বহুত কথাই আছে আপোনাৰ জীৱনৰ সংগ্ৰামৰ কথা এখন আছে বা ৰাণাদাৰ বিয়াৰ সময়ৰ যিটো কথা না আমি জানিছিলোঁ যে ৰাণাদাৰ বিয়াৰ সময়ত পকেটত পইচাই নাছিলে বোলে এনেকুৱা ধৰণৰ ইমান এনেকুৱা এটা ষ্ট্ৰাগলৰ মাজত বিয়া হৈছিল আৰু 71ত আপোনাৰ ৰাণাদাৰ বিয়াৰ সময়ত মানে এটা অভাৱ হৈছিলে তাৰমানে কি হৈছিলে হেৰি অৱনি যে আমাৰ তেতিয়া কমাৰ্চিয়েল বজাৰখন নাছিল নাছিল দেই কাৰণ অকল ফাংচনে ইনকাম ধৰা আৰু ৰেকৰ্ডিংবিলাকৰ ৰয়েলটি খুব সামান্য 5% এতিয়াও আমি 5%ে পাওঁ কিন্তু যদিও বা তোমাৰ জনপ্ৰিয়তা সাংঘাতিক কিন্তু মাৰ্কেট নাছিল বজাৰ বজাৰ তো গতিকে সেই ষ্ট্ৰাগলটোতো সংগীত কৰা বহুতৰে মই জনামতে সেইটো ষ্ট্ৰাগল গৈছিলে কিন্তু জয়ন্ত হাজৰিকাৰ দিনৰ হেৰিখিনি মই লগ পালোঁ কাৰণে বিয়া হ'ল কাৰণে হয়তো উপলব্ধি কৰিলোঁ অনুভৱ কৰিলোঁ তেতিয়া কি হৈছিলে সেই যিটো বিহুৰ সময়ত বা ধৰা কোনোবা এটা উৎসৱত যেতিয়া গান বাজনা হয় তেতিয়া আমাৰ যিখিনি ইনকাম হয় সেইখিনি ইনকাম তোমাৰ আমি খাচি থওঁ অলপ অলপকৈ চলিব লাগে আৰু তেতিয়া ধৰা খুব ষ্টুডেণ্ট আনি পেলাই শিকোৱা মেলোৱা এতিয়া সেই কালচাৰটো হৈ গ'ল অলৰেডি অসমত তেতিয়া তেনেকৈ নাছিলে ধৰা দু এটা ল'ৰা ছোৱালী যেনেকৈ কৌৰৱ দাস তোমাৰ হা তোমাৰ ৰিলেটিভ খুন্তি খুন্তি এটাই মাত্ৰ ষ্টুডেণ্ট আছিলে মই জনা মতে গীটাৰ শিকিবলৈ আহে আৰু অলপ খঙাল আছিলতো মানুহজন তাৰপিছতে মোক কয় যে তুমিও ধৰাচোন গীটাৰখন তাৰ লগতে বহি মই বোলো তুমি সেই সৰু ল'ৰাটোৰ আগত মোক গালি পাৰিবা নহয় মই নমস্কাৰ নালাগে দেই মই যি জানো জানো আৰু মই এতিয়া ইনষ্ট্ৰুমেণ্ট শিকি পেলাই তোমাৰ পৰা গালি নাখাওঁ কিন্তু তেতিয়াহে ভাবোঁ একচুৱেলি আমি ধৰা ৰিয়াজ কৰিছোঁ বা তেওঁ বিচাৰিছে কাৰণে মই পৰৱৰ্তী সময়ত ইণ্ডিয়ান ক্লাছিকেল শিকিলোঁ কিন্তু তেতিয়াও আমিতো তানপুৰা ইউজ কৰোঁ এতিয়াও ৰাগিনী কৰোঁ ইলেক্ট্ৰিক তানপুৰা ইউজ কৰোঁ কিন্তু মোৰ তেনেকৈ ইনষ্ট্ৰুমেণ্ট শিকা নহ'ল খালি ধৰা হাৰমনিয়ামটোৰ কৰ্ডকেইটা জানো ৰ'বাচোন বজাই পেলাই এটা সুৰ কৰিবলৈ যি নহওক মুঠতে মানে ষ্ট্ৰাগল সাংঘাতিক আছিলে এনেকুৱা আছিলে ধৰা মই একবেলা বনাইছোঁ পিছবেলা হয়তো ষ্ট'ভটোৰ কেৰাচিনৰ অভাৱ যাৰ কাৰণে মই দুইবেলা খানাটো একেলগে বনাই থৈ দিব তেনেকৈ থৈ দিব লগা হৈছে ঠিক আছে আৰু ৰাজাৰ গাখীৰ কিনিবলৈ সেইটো কথা ভাবিলে এতিয়াও মোৰ বুকুখন খুব বিষায় গ্লেক্সো তেতিয়া না বেবি ফুড আচ্ছা তে সেই গ্লেক্সো কোম্পানী আছিলে তোমাৰ সেই নুনমাটিৰ ফালে ক'ৰবাত তেওঁলোকৰ গুদাম জয়ন্ত হাজৰিকাত পইচাটো বচাই খোজকাঢ়ি অহা যোৱা কৰি এই গ্লেক্সো কোম্পানীৰ পৰা তোমাৰ গাখীৰৰ ডাব্বাবিলাক আনিছিলে গাখীৰৰ টেমাবিলাক তেনেকৈ আনিছিলে একেলগে 3-4টাকৈ টেমা আনি থয় যাতে মানে সেই পইচাটো বাচে অহা যোৱাৰ খৰচটো বাচে তো সেয়াও দিন দেখিছোঁ তাৰপিছত খুব কষ্ট কৰি পেলাই যেতিয়া লেম্বৰেডা স্কুটাৰ এখন কিনিলে সেই স্কুটাৰখনতে আমি বজাৰো কৰিব যাওঁ সেই স্কুটাৰখনতে ধৰা আমি ক'ৰবাত তেওঁ ষ্টুডিঅ'ত প্ৰগ্ৰাম আছে কাহিলীপাৰাত ৰেকৰ্ডিং হ'ব ঠিক আছে তেনেকৈ তেনেকৈ আমি গৈছিলোঁ তেতিয়া আমাৰ ওচৰত সেই স্কুটাৰখনেই আমাৰ হেৰি আছিলে
সংগী আছিলে ল্যামরেটা মই বহু বছৰ স্কুটাখন ৰাখিছিলোঁ পিছত স্পাৰ্ট স্টাৰ্টছ বিলাক বেয়া হ'ল কাৰণে আপুনি সংগীত তেখেতে মানে ৰাণ্ডালত সংগীতৰ কামো কৰিছিলে কৰিছিলোঁ মানে কি তেতিয়াতো মই প্ৰত্যক্ষভাৱে তো লগতে নাছিলোঁ মই পিছত মোৰ সৌভাগ্য কোৱা দুৰ্ভাগ্য কোৱা এটাই মোৰ জীৱনৰ যন্ত্ৰ যিকলৈকে ডুৱেট গাবলৈ পালোঁ হেমন্ত তত্ত্বই লিখা জানিবা চাগে বহাগ হয় যদি ফুলৰে হাঁহি মন কিয় ভৰা নাই যি নহওক সেইটোতো বহুত পিছৰ কথা কিন্তু তাৰ আগতে তোমাৰ এই ষ্ট্ৰাগলৰ ভিতৰত থাকোঁতে মই ভাবিছিলোঁ আৰু যে মিউজিক ডাইৰেকশ্যন 71 সেই বছৰটো মোৰ কাৰণে খুব সাংঘাতিক এটা তোমাৰ হেৰি বছৰ আছিলে বুলি মই ক'ম কাৰণ মানে জন্মৰ পিছতে তেওঁ বনৰীয়া ফুলৰ সংগীত ডাইৰেকশ্যন পালে আৰু এখন খুব জনপ্ৰিয় আৰু তুমি পাঁচটাকৈ গান তুমি এটাও পেলাই দিব নোৱাৰা তোমাৰ মৰমে মোৰ দেখা নাই কি কৰোঁ নিৰুপায় হয় আৰু তোমাৰ বনৰীয়া ফুলৰ এই গানটো ফুল ফুলিবৰ পতৰ আহি কিন্তু এটা গানেই লিখিছিলে ভূপেন দা সেইটোৱে সেই বছৰ তোমাৰ সংগীত পথাৰখনৰ হেৰিও হৈছিলে কিন্তু পাহাৰী ল'ৰাৰ খং দেখুওৱা হৈছিলে ছিকুৱেঞ্চটোত তা যি নহওক মুঠতে মানে সেইটো সময়ত ৰাজাৰ জন্ম ঠিক আছে তো কৈছিলে যে মোৰ ল'ৰাটো মোৰ লক্ষী মই লাকি যে মই প্ৰথম হেৰি পালোঁ মিউজিক ডাইৰেকশ্যন আৰু এটা ইণ্টাৰেষ্টিং ঘটনা হৈছিলে সেইখিনি সময়তে ভূপেন দা মুম্বাইলৈ যত হাজিকা মাতি লৈ গৈছিলে হেৰি কৰিবৰ কাৰণে তোমাৰ এইখন ছবি এচিষ্ট কৰিবলৈ তোমাৰ একবাৰ নহয় প্ৰথমখন আৰোপ আৰোপ ঠিক আছে সেইখিনি সময়ৰ কথা মই কৈছোঁ তেতিয়া কিন্তু প্ৰথম মই জীৱনত জয়ন্ত হাজৰিকাক বাধা দিছিলোঁ দেই মই ক'লোঁ যে তোমাৰ জীৱনত প্ৰথম এটা ফিচাৰ ফিল্ম কমপ্লিট এখন চিনেমা আহিছে তুমি এইটো সময়তো কি তুমি এইটোত গুৰুত্ব দিবা নাকি ভূপেন দা তাত বহুত মানুহ পাই যাব দেই আৰু তেতিয়াৰ পৰা মই জানো ভূপেন দাৰ লগত তাতে যন্ত্ৰসংগীতৰ ব্যৱস্থাপক হিচাপে অনিল মহলে তেখেত আছিলে আৰু এওঁৰ যেনেকৈ আছিলে বনীয়া ফুল কোৱা বৃষ্টি কোৱা নীতি কোৱা নতুন আশা কোৱা ধৰ্মকাই কোৱা ৱাইচ মুলকি ঠিক আছে এজন এজন ফেভৰেট থাকে কিন্তু মানে সেই সময়চোৱা যে কলকাতাত গৈও তেওঁ ষ্ট্ৰাগল কৰিছিলে কাৰণ কলকাতাতে হিমাংশু বিশ্বাসৰ ট্ৰুপৰ লগত বজাইছিলে কিছু আৰ্ণ কৰে আৰু ক'ৰবাত খুব উদাৰ আছিলতো টকা পইচা খাচী থোৱাৰ কোনো প্ৰবৃত্তি নাছিলে সেইকাৰণে ষ্ট্ৰাগলটো আমাৰ অলপ বেছি হৈছিলে কিন্তু মই ভাবোঁ যে ক্ৰিয়েটিভ পাৰ্চনেলিটি যিটো আছিলে জয়ন্ত হাজৰিকাৰ তাৰ তুলনাত সেই ষ্ট্ৰাগলটো একো নাছিলে হয় খুব কম সময় আৰু দ্বিতীয় কথা হৈছে আপুনি সাংসাৰিক জীৱনটো কম সময়ত পাইছিল মাত্ৰ 7.5 বছৰ ইমান কম সময়ত আপুনি জয়ন্ত হাজৰিকাৰ লগত থাকি যিখিনি কৰিলে আৰু তেওঁ ৰাণাদাও আমাৰ মাজৰ পৰা খুব অতি সোনকালে আঁতৰি গ'ল কিন্তু তুমি ভাবা সেই সময়ছোৱাৰ মাজত যে তেখেতে সুৰ বাহিনী চিন্তাটো কৰিছিলে তাৰ আগতে সুৰ আৰু সেইটোত সেইটোতো সাংঘাতিক কথা দিছে সুৰ বাহিনীৰ চিন্তাৰ অন্তৰালৰ কথাখিনি আৰু কথাটো এইটো যে আপাৰ আসামত সেইবাৰ সাংঘাতিক ফ্লাড হৈছিলে এতিয়া এই ফ্লাডৰ সময়ছোৱা মই এদিন দেখিছিলোঁ যে খুব ডিপ্ৰেছড বহি আছে এনেকৈ এইয়া এই চোফা এইটো ঘৰৰ এই ৰুমৰ এই চোফাতে বহি আছে জয়ন্ত হাজৰিকা তে মানে খুব দেখিছোঁ বিষণ্ণ তে মই আহি সুধিলোঁ যে কি হ'ল কি চিন্তা কৰি আছা তেতিয়া পটককৈ ক'লে যে এনেকৈ হেৰি ইমান মানুহবিলাকৰ কষ্ট হৈছে আমাৰ সংগীতৰ মানুহবিলাকৰ কি কোনো দায়বদ্ধতা নাই আমাৰ কি সমাজৰ প্ৰতি কোনো দায়িত্ব নাই আমি একো যে কৰিব পৰা নাই কৈছোঁ তুমি কি কৰিবা কৈছোঁ কিয় আমাৰ কণ্ঠ আছে আমাৰ হেৰি আছে আমাৰ গান গাই পেলাই পইচা তোলাৰ এটা ক্ষমতা আছে কিয় নোৱাৰোঁ তা মই চিম্পলি ভাবি ল'লোঁ যে অঁ তুমি ষ্টেজ শ্ব' কৰা ষ্টেজ শ্ব' কৰি পেলাই আমি যিখিনি পাওঁ সেইখিনি তুমি আমি ৰাইজক সহায় কৰোঁ তেতিয়া পটককৈ মোক ক'লে ষ্টেজত নহ'ব তে মোৰ খটকা লাগিলে মই কিয় কৈছে নহয় 50 টকা 100 টকা দি পেলাই ষ্টেজত শ্ব' কৰিলে মানুহ যাব কিন্তু খুব কম মানুহ যাব কাৰোবাৰ 10 পইচা দি সহায় কৰাৰ মন থাকিলে সেইমানটো কি কৰিব মানে কিমান দূৰদৃষ্টি থকা মানুহ ভাবা ভাবিছে কথাটো বয়স কি 34
34 তো ঢুকাইছে তারো আগত আগতে তারো আগতে 32 33 হবো 33 yes 76 ৰ কথা কৈ আছো তাছতে মকলু যে ঠিক আছে তেতিয়া হলে তুমি ভাবা কি কৰিবা নহয় যাম কোত যাবা গোলাঘাট যাম গোলাঘাট কিয় যোৱা কৈছে গোলাঘাটত মুনিন আছে ভাইমন আছে ভাইমনে মোক বুজি পায় কাৰণ জোৰহাটৰ একদম ওচৰৰ ঠাই হল গোলাঘাট নুমলিগড় গোলাঘাট বোকাঘাট এইখিনি তো মই যাম তাতে গৈ পেলাই মই মোৰ কথাখিনি মই মুনিনক কওঁ তো মই অলপ অভিমানো হৈছিলে জানা যে কি মই চাপোৰ্ট দিব নোৱাৰিম নেকি এনেকুৱা হৈছিলে ভাবটো তাৰপিছত কিয় তাৰপিছত মই ভাবিলোঁ নেক্সট মই ইমিডিয়েটলি ভাবিলোঁ ৰাজা 5 বছৰৰ বাচ্চা ৰাজা ক'ত থৈ যাম একদম স্পষ্টকৈ এটা কথা কৈ দিলে যেতিয়া বৃহত্তৰ স্বাৰ্থৰ কথা ভাবিবা তেতিয়া ক্ষুদ্ৰ স্বাৰ্থৰ কথা নাভাবিবা মোক যেতিয়া খুব বেয়াও লাগিছে আৰু মোৰ ল'ৰাটো মোৰ ক্ষুদ্ৰ স্বাৰ্থ নেকি তাৰপিছত ভাবিছোঁ নহয় হয় মানুহজনে এটা বেলেগ ধৰণে চিন্তা কৰিছে মই ছাপৰ্ট দিবই লাগিব তেতিয়া লগে লগে এটা দিনৰ কথা তুমি জানা স্কুটাৰখন লৈছে বাইদেউ তাত গৈছে বাইদেউ কৈছে এনেকুৱা এটা মই হেৰি লৈছোঁ প্ৰজেক্ট লৈছোঁ মই কিন্তু আজিয়ে যাম নিৰ্মল প্ৰভাৱ নিৰ্মল প্ৰভাৱলৈ বাইদেউ গান লিখি দিয়ক দেই মই ফ্লাডৰ সাহায্য তুলিব যাম বাইদেউ লিখি দিলে আজি প্ৰাণৰ মেলা পাতিছোঁ নতুন নাটক লিখিছোঁ সুৰৰ বন্তি নাচৰ শিকা আকাশ ধিয়াই জ্বালিছোঁ তাৰ আগতে এই এটা বান থিয়েটাৰৰ এটা হেৰিতে প্ৰজেক্টত ভূপেন দাই লিখি দিছিলে লুই তৰ বলিয়া পাণ তই ক'লৈ অন্য ঢাকলি মেলিছোঁ বোলে সেই গানটো আছে এইটো গান তেতিয়া নাই দেই আই পি টিৰ কিছুমান গান আছিলে গণনাটক সংঘৰ বুজিছা নাই কিছুমান গান আছিলে দেশ আমাৰ ধৰতি আপুনি হা হাম ধৰতি কে লাল এনেকুৱা ধৰণৰ কিয় ভাবিছে কিয় কথাটো এনেকৈ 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 বঙালী গান এটা ট্ৰান্সলেট কৰিবলৈ পটককৈ ট্ৰাকৰ ওপৰত মোক কৈ দিছে প্ৰাণীৰ মেলা পেতেছি লিখা ট্ৰান্সলেশ্যন কৰি দিয়া তাৰমানে আমি যিটো যিটো এৰিয়াত গৈছোঁ সেই ৰাতিটো আমি তেনেকৈ গুচি গ'লোঁ অকল লগতে মহানন্দ মজিদ নাই বৰুৱা লোক লগত গ'লোঁ মহানন্দ মজিদ তেতিয়া ঢুলকি বজাইছিলে জয়ন্ত হাজৰিকাৰ লগত তেতিয়া ক'লে মহানন্দ বোলক আপুনি যাব পাৰিবনে অঁ পাৰিম যাওক ঘৰত গৈ পেলাই কাপোৰ কানি লৈ গুচি আহক ইয়াতে এম্বেচেডাৰ গাড়ী বুজিলা আৰু বুলি নতুন ল'ৰা এটা আমাৰ নাগা ল'ৰা এটা আছিলে তাৰ এম্বেচেডাৰ লোৱা হ'ল আমি গুচি গ'লোঁ না পুৱতি নিশা তাত পাই সুৰবাহিনী সৃষ্টি হয় দেই তাৰপিছত কিন্তু জানাই ট্ৰাকতো ঠিক ঘূৰি ফুৰিছিলোঁ বুটলিছোঁ পইচা তেনেকৈ মানুহক সহায় কৰিছিলোঁ তাৰ পৰৱৰ্তী সময়তো নগা হেৰি তোমাৰ কিছুমান দুৰ্বৃত্ত দ্বাৰা আমাৰ বৰ্ডাৰত অলপ কষ্ট হৈছিল তেতিয়া কিন্তু মই নিজেই সুৰবাহিনীটোত কণ্টিনিউ কৰিলোঁ তে মই তোমাক এইটোৱে বুজাব খুজিছোঁ যে সেইখিনি বয়সত ইমানকৈ সমাজৰ বা ৰাইজৰ বা প্ৰকৃতিক দুৰ্যোগত তেওঁলোকে চাফাৰ কৰা মানুহখিনিৰ কথা ভবাটোতো জয়ন্ত সেইটো জানো এটা ইউনিক চাইড নহয় জানো ডেফিনেটলি সেইটোৱে কথা আৰু তোমাৰ তুমি ষ্ট্ৰাগলৰ কথা সুধিছা কাৰণে মই তোমাক এইটো ক'লোঁ কিন্তু তেতিয়া আমাৰ সাংঘাতিক ষ্ট্ৰাগল ৰাজাক আমি কুইন বাইদেউৰ হেৰিতে এই মামন কুইন বাইদেউৰ ছোৱালী ঋজুশ্ৰী তাইক আনি পেলাই আমাৰ ঘৰত থলোঁ আৰু মানে এনে কাম কৰা আছিলে মায়ে পঠোৱা ল'ৰা ছোৱালী তেনেকৈ থৈ পেলাই আমি এসপ্তাহমানৰ কাৰণে ওলাই গুচি গৈছিলোঁ তাৰপিছত জয়ন্ত হাজৰিকা 1977 আমি আৰু এটা ঠাইত গ'লোঁ সেইটো হ'ল ডিব্ৰুগড় সেইটো গ'লোঁ তোমাৰ হেৰি মঘাই ওজাৰ সাহায্যত গ'লোঁ তেতিয়া তোমাৰ জয়শ্ৰী সংঘৰ চব বিখ্যাত বিখ্যাত মানুহ দেউতি বৰুৱা কানু গোহাঁই বিজু ফুকন মানে চব তোমাৰ জয়শ্ৰী সংঘৰ গোটেই টীমটো আহি থিয় হৈ দিলে আমাৰ লগতে আমি পইচা তুলিলোঁ বাটে বাটে পইচা তুলিলোঁ তুলি পেলাই তোমাৰ হস্পিটেলত গৈ পেলাই মঘাই ওজাৰ ট্ৰিটমেণ্টৰ কাৰণে পইচাখিনি দি পেলাই ঘূৰি আহিলোঁ সেই দুটা আমি সুৰবাহিনী তেওঁ থাকোঁতেই কৰিলোঁ তাৰপিছত তেওঁ যিমানবাৰ কলকাতালৈ গৈছে বসন্ত চৌধুৰী তুমি জানিবা অনিল চেটাৰ্জী বিখ্যাত তেওঁলোক হিৰো কলকাতাৰ তেওঁলোকৰ লগতো এই সংক্ৰান্তত কথা পাতিলে যে আমি অল ইণ্ডিয়া এটা সংগঠন কৰিব খুজিছোঁ সৰ্বভাৰতীয় পৰ্যায়ৰ সংগঠন হ'ব সুৰবাহিনী যেতিয়াই ৰাজ্যৰ দুৰ্যোগ হ'ব যেতিয়াই প্ৰাকৃতিক দুৰ্যোগ এতিয়া যিটো হয় ধৰা বানপানী ওলালেই তোমাৰ আমিও গৈছিলোঁ সুৰবাহিনী একেলগে ওলাইছিলোঁ জে পি হত আছে ইয়াং জেনেৰেশ্যন খিনি এবাৰ তোমাৰ পবিত্ৰ মাৰ্ঘেৰিটা পবিত্ৰ মাৰ্ঘেৰিটা লাকত গৈছিলোঁ শিৱানী পৰা গতিকে সেইটো সময়ে সময়ে এইটো হোৱা যায় এইটো হৈ যায় আৰু যি নহওক
সেইখিনি সময় মই বহুত কাম কৰিছিলোঁ জয়ন্ত হাজৰিকা অকল নহয় মই দীপালী বৰঠাকুৰৰ পৰা আৰম্ভ কৰি পেলাই তোমাৰ ধনদা পাঠক ৰামেশ্বৰ পাঠক স্নেহলতা বাইদেউৰ পৰা আৰম্ভ কৰি পেলাই তোমাৰ একদম পুলক বেনাৰ্জী ডলি ঘোষালৈকে দীপেন বৰ সবৰে মই কম্পাইলেশ্যনবিলাক কৰি দিছিলোঁ এইচ এম বিত সেইটো এটা মই ভাবোঁ যে মোৰ জীৱনত মই বহুত ডাঙৰ কাম কৰিছিলোঁ আপুনি যথেষ্ট এচিভমেণ্ট আছে আপোনাৰ বকুল বনৰ জনাক জলে পঠালে দীপালী বাইদেউ জীয়াই থাকোঁতে সদায় কয় কিন্তু মই থাকিলে মোৰ নহ'ল হয় কিন্তু মই এটা আৰু এটা প্ৰশ্ন আপোনাক কৰিব বিচাৰিছোঁ এইটো যে জয়ন্ত হাজৰিকাৰ গান জুবিনে গাইছিলে হয় জুবিনে গাই ৰেকৰ্ড কৰিছিলে অলপমান বাধাৰ সন্মুখীন হৈছিলোঁ মই বাধা দিছিলোঁ আপুনি মই সঁচাই কওঁ কিয় জানা মোৰ যিটো ষ্ট্ৰাগল সেইটো জয়ন্ত হাজৰিকাৰ গীতখিনি সংৰক্ষণ কৰাৰ যিটো ষ্ট্ৰাগল এইমাত্ৰ তোমাক মই ক'লোঁ তাৰপিছত চোৱা মই 2000 চনৰ নিমপা বাইদেউ মোক কৈ থাকিলে তই স্বৰলিপি কৰা এই যে মই স্বৰলিপি কৰালোঁ নন্দ বেনাৰ্জীয়ে মোক সহায় কৰিলে মই প্ৰথম উলিয়াইছিলোঁ কলকাতাৰ পৰা বাসুদা ফ্লুটিষ্ট আছিল হা তো সেই বাসুদাৰ হতুৱাই মই প্ৰথম 10টা গানৰ প্ৰথম উলিয়াইছিলোঁ কিন্তু তেতিয়া স্বৰলিপি প্ৰচাৰ প্ৰসাৰ ইয়াত নাই এতিয়া হৈছে তুমি আচৰিত হৈ যাবা জয়ন্ত হাজৰিকাৰ গানৰ আধুনিক যুগৰ ক্ষেত্ৰত মই তোমাক কওঁ গানৰ ক্ষেত্ৰত জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ পিছতো ওলাইছে স্বৰলিপি জয়ন্ত হাজৰিকাৰ ওলাই গৈছে ভূপেন দাস যেনেকৈ হুবহু বংলা অনুবাদৰ স্বৰলিপি কলকাতাত আছে কিন্তু আমি পিছত ট্ৰাষ্টৰ জৰিয়তে আমি কৰিলোঁ 100টা গান হৈ গ'ল ভূপেন দাস যি নহওক মুঠতে মই সেইকাৰণে বাধা দিলোঁ যে জয়ন্ত হাজৰিকাৰ গীতৰ যিটো জনপ্ৰিয়তা তেতিয়াও আছে আছিলে এতিয়াও আছে মই ভাবোঁ অহা 50 বছৰত থাকিব দেই মোৰ যিটো ধাৰণা গতিকে সেইখিনি অকণমানো বিকৃত হ'ব নালাগে দেই আৰু সেই যে তোমাৰ জয়ন্ত হাজৰিকাৰ দিনৰ ৰেকৰ্ডিঙত এতিয়াতো ডিজিটেল আমাৰ সব তেতিয়াতো সেই মনৰ ৰেকৰ্ডিং তুমি জানিবা ভালকৈ আকাশবাণী সব মনৰ ৰেকৰ্ডিং নহয় গতিকে সেই ৰেকৰ্ডিঙৰ ক্ষেত্ৰতো তুমি এটা কথা মন কৰিবাচোন জয়ন্ত হাজৰিকাৰ গীতৰ এটা এটা ইণ্টাৰলিউড প্ৰিলিউড পৰ্যন্ত এটা গান হয়নে সেইটোকে ৰাইজে একচেপ্ট কৰে এই তাৰ যিটো বিকৃতিকৰণ সেইটো সুৰৰ ফালৰ পৰা হওক সংগীতৰ ফালৰ পৰা হওক মই এলাউ নকৰোঁ মই জীয়াই থাকোঁতে দেই তাৰপিছত কি হয় মই নাজানোঁ কিন্তু এটা কথা ঠিক যে জয়ন্ত হাজৰিকাৰ গানৰ এই বাধাটো যদি মই নিদিলোঁ হয় তেতিয়া হয়তো বহুত খেলিমেলি হৈ গ'ল হয় সেইটো কথাটো অৱশ্যে মই আপোনাৰ সৈতে কিছু কিছু মানে একমত হওঁ এইটো কাৰণে যে বৰ্তমান যিটো পৰিৱেশত গানৰ ফিউজন বুলি কোৱা হয় যে এটলিষ্ট জয়ন্ত হাজৰিকাৰ গানৰ তেনেকুৱা আমি দেখা নাই সেইটো কথা আচ্ছা সেইটো কথা কাৰণে কিন্তু এইচ এম বিকো ক'ব লাগিব দেই এইচ এম বি সাৰেগামা কিন্তু একদম এলাউ কৰা নাই একচুৱেলি জুবিনৰ ক্ষেত্ৰত মই যে মানে তোমাৰ কি আইনী সাহায্য ল'ব লগা হ'ল সেইটো এইচ এম বিয়ে কৰিলে
মই ইয়াতে আছো কারণে মই প্রেজেন্ট থাকি কৰিছো কারণ এইচএমবিয়ে মোক গুটে পেপারস পঠাই দিলে হেতু কথা রাইজে না জানে সাগে আজি তোমাক কৈছো যে তেওঁলোকে এই 60 যে জয়ন্ত হাজৰিকাৰ লগত যেটো ডিলিং হৈছিল হয় সেই পেপারস পর্যন্ত তেওঁলোকৰ আছে এটো তো মই মানে অবাক হৈ গলো এগ্রিমেন্ট থাকে আৰু এগ্রিমেন্ট বিলাকে অ তে হেই বিলাক তো সাংঘাতিক ধৰণে তেওঁলোকে সংৰক্ষণ কৰিছে তো সেই পেপারস পাই পেলাইহে পাৰিলো আইনি কাৰ্যলৈ বোলে কিয় জানা এই যে এতিয়া গান শিকাও তুমি কৈছা সরলিপি দেখুইতে মই নতুন জেনারেশন তুমি মন করিবা জয়ন্ত হাজৰিকা গান এটা বহুত শুদ্ধ কৈ গায় এতিয়া যুগ গায় গায় রূপম একুয়া প্ৰশান্ত একুয়া আজি গায়ত্রী হাজৰিকা কোৱা বা প্ৰণামিকা কোৱা দেখো মানে শুদ্ধ কৈ গায় আচ্ছা আর একটা কথা নতুন তাকেও নতুন বিলাক সংস্কৃত মালাকা তুষার মই মই কিন্তু জুবিনের গানও ভাল খুব সুন্দর জুবিন ইজ জুবিন জুবিনের যেটু নিজের সৃষ্টি যেটু নিজের সুর যেটু নিজের গায়কী তাক মই কেতিয়াও সম্মান করা নাই মই কৈছো জয়ন্ত হাজরিকার গান কিটা মই তাক খুব সুন্দর অফার দিছিলু অপ্রকাশিত গান কিটা কর্ণা ভাই বড়িয়া হিনাহিলে দে মোতালেকে কিন্তু এতিয়াও সি মোক দেখা পালে কয় বৌ মই কিন্তু কৰিম দেই অপ্রকাশিত গানকেইটা মই কৈছো কৰ না তই কৰ ৰাজা গাঁও কেইটামান হয়নে অপ্রকাশিত গানবিলাক সেইটো মই কৈ থৈছো তাক ভাল লাগিলেহেঁতেন জয়ন্ত হাজৰিকাৰ অপ্রকাশিত গান গাইছে জুবিন গাৰ্গে কিমান ভাল লাগিলেহেঁতেন ভাল লাগিলেহেঁতেন আৰু এইটো এটা নতুন ধাৰা হ'লহেঁতেন ধাৰা হ'লহেঁতেন আৰু মই এতিয়াও নাভাবো মই আশাবাদী মানুহ সদায় হয়তো ভৱিষ্যতত কেতিয়াবা হ'ব হ'ব বস্তু কিন্তু জয়ন্ত হাজৰিকাৰ মাতেৰে যিখিনি ধৰা গীত আছে বা এটা কনষ্টেণ্ট এটা সোঁত বৈ গৈ আছে বুলি পেলাই মই কওঁ সেইটোক মোৰ একদম নষ্ট কৰিব মন নাই বুজি পাইছা কাৰণ মানুহে মই দেখিলোঁ তো একচেপ্ট নকৰে মোৰ ল'ৰাটো ময়ুখ হওক যেতিয়া এইচ এম বি চাৰেগামাই কৈছিলে যে আমি এটা ট্ৰিবিউট কৰিব খুজিছোঁ তুমি বাপেকৰ গানকেইটা তুমি গোৱা ট্ৰিবিউটটো জয়ন্ত হাজৰিকা তেতিয়া ৰাজাই মোক কি কৈছিলে জানা মা 5টা কপিও বিক্ৰী নহ'ব মানা কৰ এনেকুৱা হেৰি মই গান নাগাওঁ দে কাৰণ দেউতাৰ গান কোনেও একচেপ্ট নকৰে মোৰ কণ্ঠত কিন্তু যদিও বা 10টামান গান কৰিলে তেওঁলোকে তেতিয়া মই কি দেখিলোঁ যি গান বিচাৰি পোৱা নাছিলোঁ ৰেডিঅ'ৰ পৰা সেইকেইটা গান মই গোৱালোঁ ৰাজাক অসমতে তেওঁৰ গানৰ যথেষ্ট ফেন আছে আৰু ইমান ভাল পায় এতিয়াও বহুতেই গায় সেইটোৱেতো মোৰ সংগ্ৰাম এতিয়া মোক বেলেগ ধৰণে ধৰা ছ'চিয়েল কিছুমান হেৰিতে মোক ৰাইজে একচেপ্ট কৰিছে বা মাতে তুমি জানা তুমিও মিঠু বাবুলক আমি অমুকত যাওঁ বৰপেটা যাওঁ আজি জাজ কৰিব লাগে হয়নে নহয় মই তাকে এতিয়া সুধিছো মিঠু বৌ আপুনি বিভিন্ন অনুষ্ঠানতো বিচাৰক হিচাপে গৈছে অসমৰ ধুবুৰীৰ পৰা শদিয়ালৈকে বা বহুত অনুষ্ঠানত আৰু সেই অনুষ্ঠানবিলাকত বিভিন্ন গায়ক গায়িকাবিলাক দেখিছে নতুন উঠি অহা প্ৰজন্মৰ আপোনাৰ ধাৰণা কেনেকুৱা হয় তেওঁলোকৰ গানবিলাক শুনি বা ভৱিষ্যতৰ ধাৰণাটো কেনেকুৱা হৈছে শিকিছে শিকিছে এই মাজৰ এটা সময় কিন্তু অকণমান নিৰাশা আহিছিলে দেই যে এইটোৱে হ'ব নেকি এই এটা ট্ৰেইন আহি গ'ল নেকি যে য'ত তোমাৰ কথা বা সুৰৰ কোনো সামঞ্জস্য নাই দেই আৰু দেখিলোঁ সুৰবোৰ যি নহওক মানে গীতি সাহিত্যৰ মানে কোনো মৰ্যাদা নাই এনেকুৱা এটা ভাৱ হ'ল দেই গীতি সাহিত্য ক'ত গ'ল তাৰপিছত দেখিছোঁ সংগীতৰ ক্ষেত্ৰত যে বাজনাই প্ৰাধান্য পায় ভোকেল হেৰিটো কম হৈ যায় দেই সেইবিলাক কথাত কিন্তু অলপ এটা নিৰাশা আহে মনত কেতিয়াবা যে আমি তেতিয়াহ'লে কি ষ্ট্ৰাগল কৰিলোঁ আমি ছিনিয়ৰ শিল্পীখিনি আমি কি কৰিলোঁ তেতিয়াহ'লে নহয় জানো আমাৰ জীৱনটো যে আমি এতিয়া তুমি বিশ্বাস নকৰিবা বহুত বছৰলৈকে মই জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ গান যদি মই কোনোবাই জাজ কৰিবলৈ মাতিছিলে মই ৰিফিউজ কৰিছোঁ মই কৈছোঁ মইতো হেৰি কৰা নাই তেখেতসকলৰ গান লৈতো মই সাধনা কৰা নাই অঁ ভূপেন দা কোৱা মই সৰুৰে পৰা পাইছোঁ মই কৰিম জয়ন্ত হাজৰিকাক কোৱা মই পাৰিম এনি আধুনিক গীত কোৱা মই পাৰিম কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালা দেৱ নমস্য বিষ্ণুপ্ৰসাদ ৰাভা দেৱৰ এতিয়া হৈছে কিন্তু এতিয়া মই গোৱাও হৈছোঁ ধৰা ক'ৰবাত আমি সিদিনাখনৰ শিল্পী দিৱসত আমি কোৰাছ গাইছোঁ ছিনিয়াৰখিনিয়ে কিন্তু সেনেকৈ যদি তুমি ভাবা এটা সময়ত মোৰ হৈছিলে এইটো কিন্তু তাৰ পৰৱৰ্তী আজি কিছু বছৰ আজি বছৰ 5 বছৰ বা 7 বছৰ ধৰা মই মন কৰিছোঁ যে নহয় কিছু ওলাই আহিছে কিন্তু পুৰণিখিনিক লৈ তেওঁলোকে এটা ষ্টেণ্ড দিব খুজিছে
মোৰ হেতু বস্তু ভাল লাগিছে গম পাইছনে তুমি আৰু হেতু লাগিবই জন্ত হজে নিজেও গাই গৈছে যে মই জি বাটেৰে ওলালো আজি নাহুং গতি মই ন পথেৰে যদি দেপুখি ফুলু বিচাৰি বুজি পাইছা হেতু 77 অৰ 1 জানুৱাৰীত ব্ৰডকাষ্ট হোৱা তুমি তেতিয়া আছা ৰেডিঅ'ত হেমন্ত দত্ত ফুটুৱাই এইটো ৰুমত বহিয়ে এই বিছনাখনক বহিয়ে গানটো হৈছিলে দেই আৰু সেই গানটো 77তে হৈছে আৰু ওলটি নাহিলে তেওঁ তেওঁৰ গীতৰ কথা লৈ ডক্টৰ ভূপেন হাজৰিকাই ভূপেনদাই কৈছিলে বহু কথা যে জীৱনত মইনো এইটো গান কিয় লিখিছিলো মৃত্যু খাৱতি সমাধি তলিত গতিকে এনেকুৱা ধৰণৰ কথাবিলাকেই কেতিয়াবা জীৱনত মানে সঁচা হৈ যোৱাৰ নিচিনা লাগি যায় সেইটোৱেই কথা ক'লে আৰু ভূপেন হাজৰিকাই সেইটো কথা কৈছিল যে সেই গানটো যে ৰাণা আৰু দস্তবিবোৰ মানে মিলি সুৰো কৰিছিলে আৰু দুয়োটাই হেৰাই থাকিলে বহুতে গুচি যোৱাৰ পিছত তুমি যিটো কৈছা প্ৰশ্ন কৰে বহুতে যে বৌ দাদাই গম পাইছিলে নেকি বাৰু কিবা আপুনি কিবা দেখিছিলে নে তেনেকুৱা যে ডিপ্ৰেছড হৈছে বা এনেকুৱা হৈছে তেনেকৈ জানিছিলে নেকি কৈছো কি হয় প্ৰশ্নটো আহিলে পিছত মই দেখিলোঁ তোমাৰ ৰত্নদাই লিখিলে তিনিটা গান শব্দবিলাক তুমি ভাবিবা দেই ৰত্নদাই লিখিলে লুইতৰ সোঁতত লিখা ৰ'ব মোৰ জীৱনৰ যত কথা হে আৰু গুচি যোৱাৰ কথা খালি এই ঘৰ এৰি এই ধৰা এৰি পুৰণি ঘৰলৈ যাম খুলি হে আচ্ছা বাইদেউ বাইদেউ লিখা গান যে পে খুৰ কৰিলে কিন্তু মোৰ মিনতি তৰা হয় যদি তোমাৰ কথাকে কওঁ মই নাথাকিলে খাজৰ তৰাই মোৰ এই কথাকে ক'ব ভূপেন দাৰ মৃত্যু খাপতি তে মই ভাবোঁ জগদীশ বৰুৱা খুৰ কৰা গান বাইদেউ লিখা তোমাৰ কথা যেতিয়া ভাবোঁ দুচকু পানীৰে ভৰে কি হ'ল কথাটো কি হ'ল মই ভাবিছোঁ দেই মই ইমানটো আশাবাদী মানুহ জয়ন্ত হাজৰিকা এটা সাংঘাতিক আশাবাদী মানুহ আছিলে দেই যাৰ কাৰণে ভূপেন দাৰ লগত লাগি লাগি তোমাৰ যদি জীৱনে কাৰণে নাই নাই বুলি গাইছিলে নিজে ভূপেন্দা লিখা ভূপেন্দা কিন্তু আশাবাদ নহয় জানো মই ৰচা গীত পঢ়িবা মানে বহুত মানে মাজতে হেৰিয়ে কৈছিলে মানে কুইন বাইদেউ কৈছে কুইন বাইদেউ কৈছিলে যে ৰাণা বৰ জেদি আছিলে বৰ জেদি আছিলে সব কথাতে এনেকুৱা এইটো থাকে মনতা ধৰে কুইন বাইদেউৰ পৰা ময়ো শুনিছোঁ এইবোৰ কথা হয় মানুহৰ এটা এটা পাৰ্চনেলিটি বেলেগ বেলেগ দিশত থাকে আৰু নমস্য ব্যক্তি ৰাণা দাস জয়ন্ত হাজৰিকা আৰু আজি ৰাণা দাস যতে নাথাক কুশলে আছে আপুনিতো কৈছে ৰাণা সদায় মোৰ লগতে আছে আপোনাৰ লগতে আছে মই যিবিলাক কাম কৰি আছোঁ ন আপুনি তুমি অলপ আগতে কৈছিলা যে আপুনি কি কাম কৰি আছে আপুনি কি ষ্ট্ৰাগল কৰি আছে মোৰ কামখিনি জয়ন্ত হাজৰিকাৰ মাজেৰে মই কৰিছোঁ কিন্তু সমাজৰ লগত মানুহ যাব লাগিবতো নতুনত্ব আজি কিছুদিন পৰা মই দেখিছোঁ ল'ৰা ছোৱালীবিলাকেই যে পৰীক্ষা দিব পৰা নাই এই যে এটা কমন ৰিজাল্ট আহিছে এই তোমাৰ ভাল ভাল ষ্টুডিয়াছ ল'ৰা তেওঁলোকৰ হেৰিতে মই কিছুমান তোমাৰ হেৰি থ্ৰু মাজেৰে গৈছোঁ স্কুল কলেজৰ মাজেৰে গৈ পেলাই মটিভেশ্যনৰ অনুষ্ঠানবিলাকত মই কাম কৰি আছোঁ মটিভেটেড কৰিছোঁ ধৰা এভৰি ফিল্ডৰ পৰা মানুহ মাতিছে প্ৰশাসনৰ মাতিছে ধৰা এছ পি আমাৰ অসম কোনোবা জিঅ'লজিষ্ট কোনোবা ডক্টৰ বিকাশ ৰায় বুলি আমাকো মাতিছে এই যে আমাৰ জীৱনৰ ষ্ট্ৰাগলৰ মাজেদি আমি যে আগবাঢ়িছোঁ কেনেকৈ সেইখিনি কথা তেওঁলোকক কৈ পেলাই তেওঁলোকক মটিভেটেড কৰিছোঁ যে নহয় কিছুমানে কৈছে ন পৰীক্ষা নিদিওঁ আৰু একদম কমপ্লিট কৈছে বাইদেউ আমি পৰীক্ষা চৰীক্ষা নিদিওঁ আৰু কাৰণ আমাৰতো ভৱিষ্যত একো নাই আমাৰ পৰীক্ষা নিদিয়াকৈ এটা কমন ৰিজাল্ট দিছে আমি ক'ত যাম লাষ্ট হয় মিঠুবু আমাৰ আচলতে কথা পাতি থাকিলে কথা পাতি থাকি ওলাই থাকিব আৰু বহুত কথা থাকে আমি বহুত কথা বাকীও থাকে কিন্তু মই এটা কথা আপোনাক সুধিব বিচাৰিছিলোঁ আপোনাক দেখিলে এতিয়াও ইমান শক্তিশালী ইমান ভাগৰুৱা যেন নালাগে যেন বিষণ্ণ নহয় আপুনি উদ্যম এটা নতুন উদ্যম লৈ আগবাঢ়ি আছে আৰু সেইটোৱে আমিও বিচাৰোঁ আমি তেনেকুৱা শক্তি লৈ আকৌ আপুনি অসমীয়া সংগীতৰ তোমাৰ এই কথাটোত মোৰ চকু পানী আহিছে কিয় আছে জানা আনন্দৰ হয় কাৰণ যেতিয়া দেখোঁ ইয়াং জেনেৰেশ্যনৰ ল'ৰা ছোৱালীবিলাক এই ঘৰটোত আহি পেলাই কয় যে ইনস্পিৰেশ্যন ল'বলৈ আহিছোঁ আপোনাৰ পৰা আপোনাৰ পৰা গাইডলাইনটো অকল নহয় আপোনাক দেখিলে আমি ইনস্পায়াৰ্ড হওঁ আপুনি আমাৰ মানে অভিভাৱক অকল নহয় আপোনাৰ মাজৰ যিটো শক্তি সেই শক্তিখিনি আমাক দি দিয়ক তে মই তোমাৰ কথাৰ লগত লিংক ৰাখি পেলাই মই কওঁ
তুমি যেটা খুব ভাল এটা সিন্টারে যেটা ফুল অনেস্টিরে কাম করিবা অবনি তেতিয়া তুমি দেখিবা হেতু তোমার স্বতঃস্ফূর্ত আহি যাব হয় মিটু এটা একদম সুন্দর কথা কইছে পজিটিভিটি লৈ চলু অবনি আৰু মই জীৱনত একদম পন কৰি লৈছো যে মই জীৱন জহ জীৱন মান জীৱন সন্মান জীৱন তোমার কি কম স্ট্রাগল সব মই হে কৰিলু এতিয়া মোৰ পনটো হল মই ইয়াং জেনারেশন যাতে এটা খটি বাত আৰু আমাৰ সংগীতৰ পথাৰ খনত দে যদি মই অকণমান আগবঢ়াই লৈ যাব পাৰো এটো ভূপেন্দাৰ কথাৰে কৈছো ভূপেন্দাৰ কথা হেতুৱে ভাবিছিলে যে অসমৰ সাংস্কৃতিক মঞ্চখন আমি কেনেকৈ আগুৱাই লৈ যাব পাৰো সেইটো কথা মোৰ শিৰধাৰ্য কৰি ভূপেন্দাৰ মই আগবাঢ়িছো পাৰিব মিঠুবো আপোনাৰ মনত অসীম শক্তি আছে অসীম বল আছে আৰু আপোনাৰ যি অনত অনেষ্টি সততাৰে আপুনি আগবাঢ়ি গৈ আছে গতিকে আপুনি তেনেকৈ আগবাঢ়ি যাওক ভগৱানে ভালে ৰাখক আশা কৰোঁ কুশলে থাকক আৰু আজি আপোনাৰ লগত কথা পাতি আমাৰ খুব ভাল লাগিলে আমিও ইনস্পায়াৰ্ড হ'লোঁ আৰু আমাৰ দৰ্শক শ্ৰোতা দৰ্শকে যথেষ্ট উপকৃত হৈছে বুলি মই ভাবোঁ প্ৰিয় দৰ্শক আজিলৈ অনুষ্ঠান ইমানতে সামৰিছোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ